গুৱাহাটীৰ নিত্যাঞ্জলি একাডেমী অনুষ্ঠানটিয়ে কলাগুৰু বিশ্বপ্ৰসাদ ৰাভাৰ মৃত্যু দিৱস পালন কৰিছে। মই নিত্যাঞ্জলি এই অনুষ্ঠানটিলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ নিত্যাঞ্জলি চিৰযুগমীয়া হওক। নিত্যাঞ্জলিয়ে সদায় আমাৰ উঠি অহা নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীক বিভিন্ন নীতি শিকাই এই তেখেতসকলক অসমীয়া মাজত এটা বেলেগ ধৰণৰ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী গঢ়ি তোলক, এই আশা কৰিছোঁ। আৰু বিশ্বপ্ৰসাদ ৰাভাৰ বিষয়ে ক'বলৈ গ'লে বিশ্বপ্ৰসাদ ৰাভা একেধাৰে গীতিকাৰ, সুৰকাৰ, গায়ক, ছবি পৰিচালক, অভিনেতা, বিপ্লৱী, খেলুৱৈ, চিত্ৰকৰ আৰু কত যে কি। গতিকে বিশ্বপ্ৰসাদ ৰাভাক যদি আমি ব্যৱহাৰ কৰোঁ এজন নৃত্যশিল্পী হিচাপে, বিশ্বনাথ এজন নৃত্যশিল্পী, বিশ্বপ্ৰসাদ ৰাভাক যদি আমি চিত্ৰশিল্পী হিচাপে ব্যৱহাৰ কৰোঁ বিশ্বনাথ চিত্ৰশিল্পী, বিশ্বপ্ৰসাদ ৰাভা এজন গায়ক হিচাপে যদি ব্যৱহাৰ কৰোঁ বিশ্বনাথ গায়ক, বিশ্বনাথ যদি আমাৰ অভিনেতা হিচাপে ব্যৱহাৰ কৰোঁ বিশ্বনাথ এজন অভিনেতা। মুঠতে ক'বলৈ গ'লে বিশ্বনাথ এজন দক্ষ শিল্পী, দক্ষ ব্যক্তি। গতিকে সেইজন ব্যক্তি অসমীয়া জাতিয়ে সদায় স্মৰণ কৰিছে আৰু সদায় স্মৰণ কৰি থাকিব। আৰু মন কৰিবলগীয়া কথা এইটোৱেই যে অসমৰ জাতি জনগোষ্ঠীয়ে এইজনা ব্যক্তিক যিদিনাই স্মৰণ কৰিবলৈ বাদ দি দিব সেইদিনাখনেই অসমীয়া জাতি নিঃশেষ হৈ যাব। আৰু যিমান দিনলৈ বিশ্বনাভা আৰু বিশ্বনাভাৰ দৰে মহান মহান অসমীয়া ব্যক্তিসকলক আমাৰ এই নিত্যাঞ্জলি একাডেমীৰ দৰে অনুষ্ঠানসকলে, অনুষ্ঠানবোৰে বা ৰাইজে সদায় স্মৰণ কৰি থাকিব, তেওঁলোকৰ কৃতিৰাজি, তেওঁলোকৰ দৰ্শন, তেওঁলোকৰ সৃষ্টিক যিমান দিনলৈকে অধ্যয়ন কৰি থাকিব তেতিয়ালৈকে অসমীয়া জাতি সদায় টনকীয়া হৈ থাকিব। গতিকে নিত্যাঞ্জলি একাডেমীৰ এই অনুষ্ঠানটিলৈ মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, যাতে নিত্যাঞ্জলি একাডেমী চিৰযুগমীয়া হৈ থাকক।